Namaskar, swagatam janaisu. Eya hol the morning show aru studio-t moi Pranchal Pratim Hazorika. Garu khuti ghotonat sarkar jorito thokar obhijog utthapon korise AIUDF. Deobare mukhyamantrire hoa boithok bifol akha dise AIUDF. Aji Garu khuti loi jabo AIUDF-r dol. Arokkhir badha neusiu Garu khuti loi joar hunkar dise AIUDF doltue. Garu khutit uccedito lokok 15 dinor bhitorot sangsthapon dibole dabi janaise AIUDF. Eviction কৰিব পাৰে eviction প্ৰয়োজন হলে কৰিব কিন্তু তেখেতে এসেম্বলিত দিয়া যি বক্তব্য হে বক্তব্যম তেখেতে কথা ৰখা নাই তেখেতে জি মাটি 6 বিঘা 7 বিঘা কি দিয়া কথা আছিল ইলেক্ট্ৰিসিটি ৱাটাৰ সাপ্লাই সব কৰি দিয়া আইৱাৰ ঘৰ কৰি দিয়া পিছত ইভিশন কৰা কথা আছিল তেখেতে হেকিন নকৰিলে হেকিন কথা আমি তেখেতে অবগত কৰালো তেখেতে কথাখিনি আৰু আমি স্পষ্টভাৱে জনাইছো যে অহা 15 দিনৰ ভিতৰত উইদিন 15 ডেজ সকলো মানুহ মাটি বুজাই দিব লাগে যদি তেখেতসকলে এই সরকার যদি মাটি বুজাই নিদিয়ে তেখেতসকল যদি মাটি নিদিয়ে অল্টারনেটিভ ল্যান্ড তেখেতসকলক এগ্রিকালচারৰ কাৰণে নিদিয়ে ঘৰ বনোৱাৰ কাৰণে নিদিয়ে আইৱাৰ ঘৰ নিদিয়ে তেতিয়া হলে আমি আকো আমাৰ আন্দোলন কাৰ্যসূচী হাতত লম গণতান্ত্রিকভাৱে জি আন্দোলন কৰিব লাগে আমাৰ দলে সিদ্ধান্ত হেনে আন্দোলন কাৰ্যসূচী হাতত লম আৰু অহাকালিৰ পৰা এটো বেলেগ অহাকালিৰ পৰা 15 দিন সময় দিছো আৰু অহাকালিৰ পৰা আমি নিশ্চয়কে সেইখিনি মানুহৰ ওচৰত গৈ তেখেতৰ কি প্ৰবলেম আছে কি সমস্যা আছে এই সমস্যাবিলাক সমাধান কৰাৰ কাৰণে আমি যৎপৰোনাস্তি চেষ্টা কৰিম চিফ মিনিষ্টাৰক আমি একদম সতৰ্ক কৰি দিয়াইছো এইখিনি মানুহৰ আমাৰ মুছলমান মানুহৰ তেজ লৈ পলিটিক্স নকৰাৰ কাৰণে এক প্ৰকাৰ হকিয়নি দিয়াইছো এনেকৈ নহচলিব এনেকৈ নচলিব আমাৰ মানুহখিনিৰ মাটি দিব লাগিব পাত্ৰা দিব লাগিব নহলে আমি গণতান্ত্ৰিক আন্দোলন কৰিম তাত কোনো কথা নাই নাম্বার ওয়ান নাম্বার টু এই মানুহখিনি অসমৰ মানুহ হয় অসমীয়া হয় গরু ছাগলী নিচিনা তাত পেলাই রাখিছে তাত কোনো হেৰি নাই অকল এটা কথাত আমি সন্তুষ্টি পাইছো যে জুডিশিয়াল ইনকোয়ারিটো তেও চিফ জাস্টিসের উপর এৰিছে যা সিলেকশন করার ইয়ার বাহিরত মুখ্যমন্ত্রীর কোনো কথা আমি সন্তুষ্ট হওয়া নাই আমাক মুখ্যমন্ত্রী আশ্বস্ত করেছিল যে হয় মাটি দি তারপর উচ্ছেদ করব দুর্ভাগ্যবশত তেখেতে কথা না রাখিল তেখেতে যে কথা দিছিল সেই কথা না রাখি তেখেত সকলে গিয়ে মানুষখিনিক উচ্ছেদ করিলে আমি এই নির মানুষ এই সকল বঞ্চিত মানুষ এই সকল ডিপ্রাইভ সেকশনের ওসরত আমি আসু সদাই থাকিম যেতালেকে সমস্যা সমাধান নহব আমি গণতান্ত্রিক পদ্ধতিতে আমি যুঁজি যাম আজিও মুখ্যমন্ত্রীকে আমি স্ট্রংলি কইছো যে উইদিন 15 ডেজ আপনি কথা দিয়া মতে এই সকলক আপনি রিহেবিলিয়েট করক মাটি দিয়ক যি সকল শহীদ কৰিছে হে সকল কম্পেনসেশন দিয়ক হে সকল 20 লাখ টকা দিয়ক ইফালে গৰুহুতিৰ ঘটনাক লৈ কংগ্ৰেছক তিৰস্কাৰ কৰিছে এআইইউডিএফে কংগ্ৰেছে নাটক কৰাৰ অভিযোগ এআইইউডিএফৰ 40 বছৰে এই সকল লোকৰ পৰা ভোট লৈছে কংগ্ৰেছে নিয়ালৰ নিৰ্দেশৰ পিছতো মানুহখিনিক মাটি নিদিলে কংগ্ৰেছে এক বিঘাকৈ মাটি দিয়াৰ ঘোষণা কৰিছিল তেতিয়াৰ মুখ্যমন্ত্ৰী তৰুণ গগৈয়ে নেলিৰ পৰা বিটিচিৰ সংঘৰ্ষলৈ কংগ্ৰেছৰ দিনতেই হৈছে মিয়া মানুহৰ তেজক লৈ আমি ৰাজনীতি নকৰো বুলি উল্লেখ কৰিছে এআইইউডিএফে ভূপেন বৰাৰ মানুহ মৰা নাই হিমন্তৰ মানুহো মৰা নাই আমাৰ মানুহ মৰিছে গৰুহুতিত এই মন্তব্য এআইইউডিএফ দলটোৰ এতিয়া চাৰ্ট ফালি গালি পাৰি নাটক কৰি লাভ নাই বুলিও তেওঁলোকে উল্লেখ কৰিছে চল্লিশ বছৰ কংগ্ৰেছে ভোট লৈছে এইখিনি মানুহৰ আমি গভৰ্ণমেণ্টত এদিনো নাছিলোঁ আমি গভৰ্ণমেণ্টত এদিনো নাছিলোঁ এক বিঘাকে দিয়াৰ কথা কংগ্ৰেছে কৈছিল তেতিয়া দিয়া নাই কিয় কোৰ্টৰ অৰ্ডাৰ আছিলে তৰুণ গগৈ ডাঙৰীয়া নিজে এনাউন্সমেণ্ট কৰিলে এক বিঘাকে মাটি দিব এইবিলাক কথা আজি আমি গভৰ্ণমেণ্টত নেকি আমি গভৰ্ণমেণ্টত আছোঁ নেকি আমি এনেকৈ হৈছে নেকি আমি 5 বছৰ গভৰ্ণমেণ্টত আছিলোঁ এক এক বিঘা মাটি দিয়া নাই আজি এতিয়া আৰু আমি পিছফালে নাযাওঁ এই 15 বছৰ কৈ আছে আজি কংগ্ৰেছৰ নেলিৰ গণ্ডগোলৰ পৰা আদি কৰি কিমান বি টি এডিৰ পৰা গোটেই গণ্ডগোলৰ কাৰণে আজি ইউডিএফৰ জন্ম হৈছে প্ৰতিবাদৰ কাৰণে ইউডিএফ প্ৰতিবাদ কৰি যাব সেইখিনি লৈ যুঁজি যাব থাকিব কিন্তু ইমোশনেলি মিয়া মানুহৰ তেজ লৈ আমি পলিটিক্স নকৰোঁ আমাৰ আত্মাৰ সম্পৰ্ক আছে মানুহবিলাকৰ লগত আমাৰ মানুহ মৰিছে ইয়াত ভূপেন বৰাৰ মানুহ মৰা নাই হিমন্ত বিশ্বৰ মানুহ মৰা নাই আমাৰ মানুহ মৰিছে তাত নাটক কৰাৰ কোনো দৰকাৰ নাই দল নিষ্ক্ৰিয়তা নিষ্ক্ৰিয়তা নহয় আপোনালোকে কি ভাবে মানুহক গালি দিম তাত গৈ চাট ছিঙিম ফেট ছিঙিম দিস পলিটিক্স ন এইবিলাক পলিটিক্স ইউডিএফ এ নকৰে মৌলানা বদরুদ্দিন শুনক মৌলানা বদরুদ্দিন আজমল চাহাবে তাত পানীৰ ব্যৱস্থা কৰাই দিয়াছে কাইলে টিম যাব মানুহখিনি ৰিলিফ কেনেকৈ হ'ব সেইবোৰ লৈ চিন্তা কৰি আছোঁ আমি ইয়াত সস্তা পলিটিক্সৰ কাৰণে আমি হেৰি কৰা নাই আমাৰ সাংবাদিক নৱজ্যোতি মহন্ত বৰ্তমান লাইভত আছে নৱজ্যোতি
ক্রিয়া প্রতিক্রিয়া চলি আছে, সমান্তরালভাবে রাজনীতির খেল এখনো যে চলি আছে, আর একাংশই কিন্তু এই সমগ্র বিষয়টুক অন্য দিকে লৈ যাবলে চেষ্টা করে আছে। আর কি জানাব আপনি নবজ্যোতি? নিশ্চয়কৈ প্ৰাঞ্জল, যিহেতু গৰুখুটি যি কাণ্ড, গৰুখুটি ঢলপুৰত যি ঘটনা সংঘটিত হৈছিলে, এই ঘটনাৰ পিছতে এতিয়া ৰাজনীতি আৰম্ভ হৈছে। কংগ্ৰেছে ইতিমধ্যে দেখিবলৈ পোৱা গৈছিল যে চলা ফালি তেওঁলোকে প্ৰতিবাদ সাব্যস্ত কৰি তেওঁলোকে যি কৰিলে, ইয়াৰ পিছতে AIUDF এলৈ প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে। আৰু দেখিবলৈ পোৱা গৈছে এই যি ঘটনা, এই ঘটনাৰ লগত এতিয়া ৰাজনীতি চলিছে। আৰু আমি শেহতীয়া এটা খবৰ জনাব বিচাৰিছোঁ যে AIUDFৰ যিটো দল ইতিমধ্যে ঢলপুৰলৈ অহাৰ কথা আছিলে, ঢলপুৰলৈকে অহাৰ ক্ষেত্ৰত কিছু তেওঁলোকে অসুবিধাৰ সন্মুখীন হৈছে। লগতে জমিয়তৰ যি টীম ইতিমধ্যে ঢলপুৰলৈ অহাৰ কথা আছিলে, এই দলটোৱে যিহেতু আজি ভাৰত বন্ধৰ ক্ষেত্ৰত কিবা অসুবিধাৰ সন্মুখীন হ'ব নেকি, সেই লৈ তেওঁলোকে চিন্তিত, যাৰ কাৰণে ঢলপুৰলৈ আহিব নাহিব সেয়া এতিয়াও সঠিক সিদ্ধান্ত তেওঁলোকে গ্ৰহণ কৰিব পৰা নাই। আৰু ইয়াৰ লগে লগে আমি উল্লেখ কৰিব লাগিব, AIUDFৰ অহাকাইলৈকে এটা বৃহৎ দল এই যি ঢলপুৰলৈকে উপস্থিত হ'ব বুলি আমাক জানিব দিছে। লগতে তেওঁলোকক যিসকল উচ্চিত লোকসকলক খাদ্য সামগ্ৰী, চিকিৎসাৰ যি সামগ্ৰী, সকলো সামগ্ৰী লৈ তেওঁলোকে অহাকাইলৈকে এই ঢলপুৰ অঞ্চল পৰিভ্ৰমণ কৰিব আৰু প্ৰতিগৰাকী লোকক চাউল দাইলৈকে আদি কৰি সকলো সামগ্ৰী দিব বুলি ইতিমধ্যে আমাক জানিব দিছে। আমি ইয়াৰ লগে লগে উল্লেখ কৰিব লাগিব দৰ্শকসকলক যে যি ঢলপুৰ কাণ্ড, এই ঢলপুৰ কাণ্ডৰ লগত জড়িত দুগৰাকীকৈ লোকক চিপাঝাৰ আৰক্ষীয়ে আটক কৰিছে বুলি জানিব পাৰিছোঁ। এতিয়ালৈ কিন্তু কোনো ধৰণৰ নাম তেওঁলোকে প্ৰকাশ কৰা নাই, তদন্তৰ খাতিৰত তেওঁলোকে নাম প্ৰকাশ কৰা নাই বুলি জানিব দিছে। আমি আৰক্ষীৰ লগত যোগাযোগ কৰিছিলোঁ কিন্তু তেওঁলোকে এই কথা এতিয়া ক'বলৈ মান্তি হোৱা নাই, কাৰণ এই সমগ্ৰ ঘটনা তদন্ত চলি আছে, সমগ্ৰ ভিডিঅ' ফুটেজ ইতিমধ্যে পৰীক্ষা কৰি থকা হৈছে। কাৰণ কাৰ উচিতনিত বা কোনে এই প্ৰথমতে এই ধৰণৰ লাঠি জোং লৈ আগবাঢ়ি আহিল, কাৰ কাৰণে এই ধৰণৰ ঘটনা সংঘটিত হৈ পৰা হ'ব পাৰে, বা কাৰ কাৰণে দুজন লোকৰ মৃত্যু হ'ব পাৰে, আৰক্ষী লোকসকল কিহৰ কাৰণে এই কেইবাগৰাকী আৰক্ষী আঘাতপ্ৰাপ্ত হ'ব পাৰে, এই সমগ্ৰ ঘটনা আৰক্ষীয়ে পুংখানুপুংখভাৱে পৰীক্ষা কৰি আছে। লগতে যি ভিডিঅ' ফুটেজ তেওঁলোকে পৰীক্ষা কৰি আছে যে কোন এইসকল লোক যিসকল লোকে লাঠি লৈ এই ধৰণে আৰক্ষীক আক্ৰমণ কৰিবলৈ উদ্যত হৈছিল। আৰু সমগ্ৰ ঘটনা তদন্ত চলি থকাৰ সময়তেই দুগৰাকী লোকক ইতিমধ্যে আটক কৰা বুলি আমি জানিব পাৰিছোঁ চিপাঝাৰ আৰক্ষীয়ে, এতিয়াও কিন্তু তেওঁলোকৰ নাম প্ৰকাশ কৰা নাই। আমাৰ লগত আছে বিজেপিৰ কৰ্মী, আমাৰ লগত আছে, আমি কথা পাতি যত্ন কৰিম, অকণমান আগুৱাই আহিলে ভাল হ'ব। আপোনাৰ ওচৰলৈ আহিছোঁ যিহেতু ঢলপুৰ কাণ্ড, আমি ঢলপুৰ যি উচ্ছেদৰ কাৰণে বিভিন্ন সময়ত আছুই হওক বা বিভিন্ন সময়ত প্ৰতিবাদ কৰি আহিছিল, দাবী কৰি আহিছিল চৰকাৰক, অৱশেষত আপোনালোকৰ চৰকাৰে এই সিদ্ধান্ত গ্ৰহণ কৰিলে যে উচ্ছেদ কৰা হ'ব আৰু যি উচ্চিত লোক তেওঁলোকক ছবিঘাকৈ ভূমি দিয়া হ'ব যদি তেওঁলোকৰ এই কোনো ধৰণৰ ভূমি নাই, এই কথাও এতিয়া মুখ্যমন্ত্ৰীগৰাকীয়ে উল্লেখ কৰিছে। কিন্তু এতিয়া কিছু তেওঁলোকে যথেষ্ট অসুবিধাৰ সন্মুখীন হৈ আছে যে উচ্চিত লোকসকল। সমগ্ৰ ঘটনাৰ কংগ্ৰেছে কিন্তু এই লৈ ৰাজনীতি কৰা বুলি AIUDF-এ অভিযোগ কৰিছে, কি ক'ব আপোনালোকে বিজেপিৰ ফালৰ পৰা? আচলতে আমি সকলোৱে, কিন্তু আমাৰ দৰংবাসীয়ে, আমি সকলোৰে মুখত গম পাইছোঁ, সকলোৱে প্ৰশংসা কৰিছে এইখন চৰকাৰক, প্ৰশংসা কৰিছে এইকাৰণে যে আজি ইমান দিনেও তেওঁলোকক যি নটিচ দি আহিছিল, চৰকাৰেও নটিচ দিছে বা তেওঁলোকক জনাইছে, এনেকুৱা ভুল কাম কেতিয়াও চৰকাৰে নকৰে বুলি আমাৰ বিশ্বাস। আৰু এইখন চৰকাৰে স্বচ্ছতাৰে সকলো প্ৰতিটো বিভাগতে তেওঁলোকে স্বচ্ছতা অৱলম্বন কৰিছে আৰু এই স্বচ্ছতা বজাই ৰাখিবৰ কাৰণে আজি ঢলপুৰত যি স্বচ্ছতা বুলিয়ে ক'ব লাগিব, অবৈধভাৱে যিসকলেই নাথাকক, যি ধৰ্মৰে লোক ব্যক্তি নহওক, অবৈধভাৱে যিসকলে আছে তেওঁলোকে নিশ্চয় এইবিলাক খালী কৰি দিয়াৰ আচলতে তেওঁলোকে নিজেই দিব লাগিছিল, কিন্তু আজি চৰকাৰে নিজে বাধ্য হৈছে, আজি বাধ্য হৈছে দেখিছে, বাধ্য হোৱাৰ পিছতো কিন্তু তেওঁলোকে মানি লৈছিলে, কাৰোবাৰ উচতনিদেহে কিন্তু এই এনেকুৱা এটা অঘটন ঘটিলে, যাৰ কাৰণে আমি যিসকল ইতিমধ্যে নিহত হৈছে তেখেতসকললৈও আমি গভীৰ সমবেদনা জ্ঞাপন কৰিছোঁ, আৰু যিসকল আমাৰ আঘাতপ্ৰাপ্ত হৈছে আৰক্ষী বিষয়া তেখেতসকলকো আশু আৰোগ্য কামনা কৰিছোঁ। কথা হ'ল কি, এইবিলাক পৰিৱেশ কিয় আহিলে, কাৰ উচতনিত কি হ'ল, এইবোৰ হ'ব নালাগে, এইবোৰ পৰিৱেশ কৰিছে তৃতীয় মানে তৃতীয় পক্ষই, আৰু দেখিছে বিভিন্ন ধৰণৰ ৰাজনীতি ইয়াত আৰম্ভ কৰিছে। এখন চৰকাৰে ৰাজনীতি কৰা নাই, এখন চৰকাৰে স্বচ্ছতা কৰিছে, আৰু নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ যি স্বচ্ছতা, অকল যে ৰাস্তা পদূলিৰ কাষৰ জাবৰ জোঁথৰ চাফা কৰাই নহয়, প্ৰতিটো বিভাগত থকা, আজি ইমান বছৰে কংগ্ৰেছে শাসন কৰি আহিছিল, ইমান বছৰে কৰি যোৱা লেতেৰা চাফা কৰিব কিন্তু আৰু আমাৰ 15 বছৰ হয়তো এখন চৰকাৰক লাগিব, কাৰণ প্ৰতিটো বিভাগত হওক প্ৰতিটো ঠাইতে এইবিলাক লেতেৰা আছে। এই উচ্ছেদিত লোকসকলক সংস্থাপন দিয়াৰ নিশ্চয় ব্যৱস্থা এখন চৰকাৰে কৰিব, কাৰণ এইবিলাক হ'ল মানৱীয়তাৰ কথা, কোনো এনেধৰণৰ কোনো মানে ব্যভিচাৰী কাম নকৰে, মোৰ বিশ্বাস। লগতে মই এইটো কথাও কওঁ
যে এইসকল লোক যদি তাতে ইমান দিন আছিল, কোনোবাই কোনোবাই মই টিভিত কোৱা দেখিছোঁ, তাৰে লোকেল মানুহে কোৱা দেখিছোঁ, আমি 60 বছৰ আছোঁ, কোনোবাই কৈছে আমি 20 বছৰ আছোঁ, কোনোবাই কৈছে 30 বছৰ আছোঁ, যে ইমান বছৰ যদি আছিল তেতিয়াহ'লে চৰকাৰে তেওঁলোকক কিয় সংস্থাপিত নকৰিলে, আগৰ চৰকাৰে কিয় নকৰিলে, আজি উচ্ছেদ কৰিব লগা হ'ল কিয়, তেতিয়া তেখেতসকলে তেতিয়া কিয় মাটি পত্তা দিব নোৱাৰিলে, ভোট বেংক ব্যৱহাৰ কৰিবৰ কাৰণে, তেওঁলোকক কেৱল ভোটৰ ব্যৱহাৰ কৰিবৰ কাৰণে য'তে ত'তে আনি কংগ্ৰেছে য'ত ত'ত মানে চৰ্চা কৰি অঞ্চলবিলাক আমাৰ এই যিসকল সাধাৰণতে খিলঞ্জীয়া লোক, এই খিলঞ্জীয়া লোকসকলক বঞ্চিত কৰি পেলাই তেওঁলোকে ভোট বেংক তৈয়াৰ কৰি আজি নৱজ্যোতি বহুখিনি কথাই যিহেতু এতিয়া উত্থাপন হৈছে আৰু ৰাজনীতিৰ কথাও আহিছে ইয়াত, এ আই ডি এফে কংগ্ৰেছক দোষাৰোপ কৰিছে, কংগ্ৰেছে এ আই ডি এফক দোষাৰোপ কৰিছে, বিজেপিয়েও এই ক্ষেত্ৰত মাত পাতিছে। কিন্তু নৱজ্যোতি, আৰক্ষী সঞ্চালক প্ৰধানগৰাকীৰ এটা মন্তব্য, যিসকল লোকক উচ্ছেদ কৰা হ'ল তেওঁলোকক হেনো প্ৰতিশ্ৰুতি দিয়া হৈছিল যে টকা দিয়ক আপোনালোকে, সেই টকাৰ বিনিময়ত আমি চৰকাৰৰ সৈতে আলোচনা কৰি দিম আৰু আপোনালোকক উচ্ছেদ কৰা নহ'ব। 28 লাখ টকা 6 জনীয়া এটা দলে সংগ্ৰহ কৰিছিল, আৰক্ষীৰ তদন্ত যিহেতু আগবাঢ়ি আছে, আপুনি দুজনক আৰক্ষীয়ে আটক কৰাৰ কথা কৈছে, সেই 6জন যিকেইজনে টকা সংগ্ৰহ কৰিছিল চৰকাৰৰ লগত আলোচনা কৰাৰ বাবদ, সেইকেইজনৰ কিবা সন্ধান পোৱা গৈছে নে নাই? নিশ্চয়কৈ ইতিমধ্যে সেই বিষয়ে তদন্ত আৰক্ষী অব্যাহত আছে আৰু সেই বিষয়ে ইতিমধ্যে আমি উল্লেখ কৰিছোঁ যে যি স্থানত উচ্ছেদ কৰা হৈছিল, সেই উচ্ছেদিত লোকসকলৰ ওচৰত আমি উপস্থিত হৈছিলোঁ, তেওঁলোকক খবৰ লৈছিলোঁ কি ধৰণে আছে, সেই বিষয়ে আমি বাতৰি সম্প্ৰচাৰ কৰিবৰ কাৰণে, বাতৰি সংগ্ৰহ কৰিবৰ কাৰণে গৈছিলোঁ। তেতিয়াই উচ্ছেদিত পৰিয়ালসকলে পোনপটীয়াভাৱে অভিযোগ কৰিছিল যে একাংশ দালালে তেওঁলোকৰ পৰা ধন সংগ্ৰহ কৰিছিল আৰু ধন সংগ্ৰহ কৰি তেওঁলোকে সেই ভূমিত থাকিবৰ কাৰণে তেওঁলোকে প্ৰতিশ্ৰুতি দিছিল আৰু সেই যি কাণ্ড কৰিলে, এই কাণ্ডৰ লগত কিন্তু 6জন নহয় 25জন লোকৰ নাম থকা বুলি পোনপটীয়াভাৱে তেওঁলোকে উচ্চাৰিত পৰিয়ালসকলে ক'ব বিচাৰিছে। আৰু ইতিমধ্যে যি চৰকাৰে যি ঘোষণা কৰিছে, যে চৰকাৰে মুখ্যমন্ত্ৰীগৰাকীয়ে নিজে কৈছে যে 6জন লোকৰ নাম ইতিমধ্যে তালিকা আহি পৰিছে, সেইসকল তালিকা ইতিমধ্যে প্ৰকাশ পাইছে, কিন্তু সেইসকল লোকক এতিয়া আটক কৰিব কেতিয়া বা তেওঁলোকে আলোচনা তেওঁলোকক কেতিয়া মাতি অনা হ'ব, সেই কথা কিন্তু এতিয়ালৈ কিন্তু কোনো আৰক্ষী ফালৰ পৰা সদৃঢ় কৰা নাই। আৰু এটা কথা ক'ব লাগিব যে সমগ্ৰ ঘটনা যিহেতু তদন্ত অব্যাহত আছে, তাৰ কাৰণে কিন্তু আৰক্ষীয়ে কিছু কথা নোকোৱাকৈ ৰাখিব বিচাৰিছে। আমি যাম যিহেতু 6জনৰ নাম ইতিমধ্যে ওলাইছে, 6জনৰ নাম কৈ থকা হৈছে, কিন্তু তেনে সময়তে কিন্তু আমি যেতিয়া সেই স্থানত উপস্থিত হৈছিলোঁ, 25জনীয়া দলে দালালে সেই লোকসকলৰ পৰা 20ৰ পৰা 40,000 টকা সংগ্ৰহ কৰি চৰকাৰক আশ্বাস, চৰকাৰক তেওঁলোকক প্ৰতিশ্ৰুতি প্ৰদান কৰিছে যে সেই স্থানৰ পৰা তেওঁলোকে উঠি যাব নালাগে, এই ধৰণৰ কথাও পোহৰলৈ আহিছে 6জনৰ পিছৰ ঘটনা এইটো। হয়, এনেকুৱা ঘটনা চৰচাপৰি অঞ্চলত চলিয়ে আছে আৰু বহুতেই বাহিৰৰ পৰা মানুহ আনি, ওচৰৰ জিলাকেইখনৰ পৰা মানুহ আনি টকা পইচা লৈ উঠি সংস্থাপিত কৰিছে। এনেকুৱা ঘটনা ঘটাৰ কাৰণে আজি তাতে ক্ৰমান্বয়ে বেদখলটো বাঢ়ি যাবলৈ ধৰিছে আৰু এই ঘটনাটো শুদ্ধই হ'ব যিহেতু তাতে দালাল ৰাজ চলে, চৰচাপৰি অঞ্চলত দালাল ৰাজ চলে আৰু সেইবিলাক সেই অঞ্চলৰ মানুহৰে কাম। গতিকে আমি ভাবোঁ যে এই বেদখলমুক্ত আমি বাৰে বাৰে কৈ আহিছোঁ আৰু এইটো আমাৰ অসমৰ মানুহৰ হওক বা চৰকাৰখনৰ এইটো এটা এজেণ্ডাই আছিল যে সত্ৰৰ পৰা ভিতৰ কৰি যিখিনি বেদখল হৈ আছে সেইবোৰ মুক্ত কৰাৰ। গতিকে চৰকাৰৰ নিজৰ কামখিনি কৰিছে, আইনগতভাৱেও বেদখল কৰাটো এটা অপৰাধ, গতিকে সেইখিনি কথক পতিয়ন যোৱাটো উচিত যে তেওঁলোকক আৰু এটা স্পষ্টভাৱে মুখ্যমন্ত্ৰী ডাঙৰীয়াই কৈছে যে তেওঁলোকক সংস্থাপিত কৰিব আৰু তেওঁলোকে ইয়াতে এটা দুদুল্যমান পৰিস্থিতিত থকাতকৈ চৰকাৰে যেতিয়া সংস্থাপিত কৰিব তেওঁলোকৰ নিজৰ সম্পত্তি হ'ব, নিজে তেওঁলোকে তাতে ভালদৰে সংস্থাপিত হ'ব। গতিকে সেই কথাখিনি তেওঁলোকে পতিয়ন যোৱাৰ পিছতো এই দালাল শ্ৰেণীৰ মানুহ আৰু উচতনিমূলক উচতোৱাৰ কাৰণে আজি এই বিক্ষিপ্ত ঘটনাটো ঘটিব পালে, যাৰ কাৰণে আজি এই ঘটনাটো এটা জ্যোতি পৰি গ'ল। কিন্তু জ্যোতি পৰিলেও আমি প্ৰশাসনক আৰু চৰকাৰক অনুৰোধ জনাম আৰু চৰকাৰৰ দায়িত্ব যে বেদখল কৰাটো আমাৰ আটাইতকৈ প্ৰয়োজন, কাৰণ ক্ৰমান্বয়ে তাতে বেদখলটো বাঢ়ি আহি থাকিব, ক্ৰমান্বয়ে আমাৰ সেই মাটিখিনিক লৈ আমাৰ দৰংবাসীৰ আগৰ পৰাই এটা বিতৰ্ক চলি আছে, আশা কৰি আছে। গতিকে আমি ভাবোঁ যে সেই বেদখলটো সোনকালে মুক্ত হ'ব আৰু তাৰে যিখিনি মানুহ উচ্ছেদিত হৈছে তেওঁলোকক চৰকাৰে সংস্থাপিত কৰিব। লগে লগে উল্লেখ কৰিবলগীয়া, আমি যিহেতু আছোঁ এটি প্ৰতিনিধিৰ দল বৃহৎ দৰং জিলাৰ পৰা গৈ তেওঁলোকে সেইসকল ঠাই সেই স্থান পৰিভ্ৰমণ কৰিছিল, আছোঁ প্ৰতিনিধি আছে, আপোনালোক কালি গৈছিলে দেখিছিলোঁ যে সেই স্থান পৰিভ্ৰমণ কৰিছিল। আৰু আমি এটা কথা উল্লেখ কৰিব লাগিব যে দৰং জিলা আছোঁ হওক বা সদৌ অসম ছাত্ৰ সন্থাই হওক, প্ৰতিটো মুহূৰ্তত প্ৰতিটো যি সময়ত দেখিবলৈ পোৱা গৈছিল তেওঁলোকে প্ৰতিবাদ সাব্যস্ত কৰিছিল যে সেই ঢলপুৰ হওক, সেই বৃহত্তৰ অঞ্চল হওক, সেই অঞ্চলক লোকসকলক উচ্ছেদ চলাব লাগে, চৰকাৰী ভূমিত যিহেতু বেদখল কৰি আছে, সেই দাবী কিন্তু বিভিন্ন সময়ত আছুই কিন্তু কৰি আহিছিলে। আমি আছুৰ প্ৰতিনিধি আছে, কেন্দ্ৰীয় কমিটিৰ লোক আছে, আমি কথা পাতি জনা কৰিম যিহেতু আপোনালোক কালি গৈছিলে, কি দেখিলে অকণমান আগুৱাই আহিব।
হয় চাওক আমি গলো আর যাকালি গোটে যৃষি প্রকল্প সরকারে হাতত লৈছে সেইসমূহ আমি পরিভ্রমণ করলো আর সদৌ দরং জেলা ছাত্রসন্থা বা আমার ছাত্রসন্থার দীর্ঘদিনিয়া দাবি আন্দোলনের পরবর্তী সময়েরপর নিরবিচ্ছিন্ন নিরন্তরভাবে সেই ভূমিসমূহ উচ্ছেদের কারণে আমি নিরবিচ্ছিন্নভাবে সংগ্রাম করে আইসো আর সরকারে একটা সিদ্ধান্ত হাতত লৈছে এই সিদ্ধান্তটো আমি আনন্দিত হয়েছ আদরণি জানাইছো আর সরকারে যাতে কোনো কারণ যাতে ইয়াত যাতে উচ্ছেদটা আধুরা নকরে সেইটাই আমার সরকারলৈকে পুনর্বার দাবি ইয়াত 100% উচ্ছেদ হব লাগে আর তার যিসমূহ তাত মানে উচ্ছেদর কারণে উচ্ছেদ বিরোধী যিসমূহ দল সংগঠনে উচ্ছেদর বিরোধিতা করেছে সেই বিরোধিতা করা দল সংগঠনসমূহকো আমি সঘনি প্রদান করেছো যে আপনাদের রাজনীতি করার কারণে রাজনৈতিক দলসমূহের বিভিন্ন ক্ষেত্র আছে আপনার নিজ নিজ ক্ষেত্র সময় আপনাদের রাজনীতি করব ভোটর অঙ্ক করব আমার তাদের একো নাই আমার কবলগিয়া একো নাই কিন্তু এইটো বিষয় এই বিষয়টো 10-12 গৰাকীকৈ সেই বৃহত্তর চর্চাপুরী অঞ্চলত আন্দোলনের সময় শহীদ হয়েছিল তার রক্তরঞ্জিত হয়েছিল তার ত্যাগর ত্যাগ আছে গতি এনেকা যত নাকি 10-12 গৰাকীকৈ তাত শহীদ হয়েছিল এনেকা যোলনের সময়েরপর যুক্ত আমার দাবি আছে গোটে শহীদের ত্যাগর কথা আছে গতি যখন উচ্ছেদের বিরোধিতা করেছে সেইসলক আমি সকিয়নি প্রদান করছো আর সরকার এই ক্ষেত্রে প্রধান করণীয় হয়েছে যখন বিরোধিতা করেছে সেইসলক কঠোরভাবে দমন করব লাগে কিয়নো সেই ভূমিসমূহ অবৈধভাবে তাত বেআইনিভাবে দখল করে 6 জন লোকের নাম ইতিমধ্যে হাতত সরকারের হাতত পড়েছে আরক্ষীর হাতত পড়েছে 6 জন লোকের নাম আর উল্লেখ করা পোহরলে আহিছে যে সেই স্থানত কিন্তু 6 জন লোক তো আমি বাদে দিলো কিন্তু 25 জনকৈ লোকে অর্থাৎ প্রয়োজনীয় একটা টিমে সেই স্থানের পর ধন সংগ্রহ করে নবজ্যোতি একটা কথা স্পষ্ট যে দীর্ঘদিন ধরে একাংশ লোকের উচ্চতনীতি এই বেদখল তাত চলি আহিছিল আর এতিয়া বিশেষ পদক্ষেপের কথাও কোয়া হয়েছে কিন্তু তার মাজত ক্রিয়া প্রতিক্রিয়া অধিক তীব্র রূপত এটা হওয়া দেখবলে পাওয়া গেছে রাষ্ট্রীয় আন্তঃরাষ্ট্রীয় পর্যায়লৈকে এই বিষয়টুক লৈ যোৱা হৈছে আমি দৃষ্টি রাখিম আগন্তুক দিনত সরকারে কেনে ধরনের সিদ্ধান্ত সমূহ গ্রহণ করে থাকে ধন্যবাদ জানাইছো আপনার এইখানে তথ্যের বাবে আনফালে শিপাঝাৰৰ গৰুখুটিৰ ঘটনাক লৈ দেওবাৰে মুখ্যমন্ত্ৰী সাক্ষাৎ কৰে অসম জমিয়তে মুখ্যমন্ত্ৰীৰ সৈতে জমিয়তৰ বৈঠকত দোষীৰ উচিত শাস্তিৰ দাবী কৰে জমিয়ত উলেমাই আজি অসম জমিয়তৰ দল গৰুখুটিলৈ গৈ পৰিস্থিতিৰ বুজ লোৱাৰ কথা এই ঘটনাক অতি দুৰ্ভাগ্যজনক আখ্যা দিছে জমিয়তে জমিয়তৰ দলে দৰঙৰ উপায়ুক্তৰ সৈতেও আলোচনাত মিলিত হয় और इसी सिलसिले में उनसे बातचीत हुई है बातचीत बहुत अच्छी हुई है और उन्होंने बहुत अच्छे हमको सुना भी है और कुछ बातचीत हमारे बीच में हुई है हम सेटिस्फाई भी हैं उनकी बातचीत से देखिए जो कुछ हुआ है बहुत बुरा हुआ है बहुत गलत हुआ है होना नहीं चाहिए लेकिन अब हम उससे अगर रोते रहेंगे तो हम आगे कैसे बढ़ेंगे हमें आगे बढ़ने की बात करनी है हमने सीएम साहब से इसी हवाले से बातचीत की है उन्होंने हमें इजाजत दी है कल हम जाएंगे साइट को देखेंगे वहां लोगों से मिलेंगे सब चीजों को समझेंगे समझ करके फिर उसके बाद हम बात करेंगे फिर बैठेंगे द मॉर्निंग शो चलि থাকিব কিন্তু এখিতে সময় হইছে সমূহ বাণিজ্যিক বিরতিৰ রাইজিং স্পোর্টস শাইনিং নর্থ ইস্ট নিউজ 18 এ যেটো এটা ইনিশিয়েটিভ লৈছে সো খুব ভাল পদক্ষেপ সো আই উইশ দেম অল দ্য বেস্ট আজি পুৱাৰে পৰা পুনৰ পাণ্ডুঘাটৰ ব্ৰহ্মপুত্ৰত উদ্ধাৰ অভিযান চলাইছে ষ্টেট ডিজাষ্টাৰ ৰিলিফ ফৰ্চে দ্বীপ চৰকাৰৰ সন্ধানত এছ ডি আৰ এফৰ এই অভিযান দেওবাৰে ব্ৰহ্মপুত্ৰত গা ধুবলৈ গৈ নিখোজ হৈছিল 4 কিশোৰ সন্ধিয়ালৈ উদ্ধাৰ হৈছিল 3 কিশোৰৰ মৃতদেহ মৃত কামাখ্যা কলনীৰ 15 বছৰীয়া দয়াল শেখ নিজৰাপাৰৰ একে সমবয়সীয়া অবিনাশ দাস আৰু আনন্দনগৰৰ তিনিআলিৰ জিত দাস ইফালে সন্ধানহীন দ্বীপ চৰকাৰৰ ঘৰ পশ্চিম কামাখ্যা কলনীত ৰেলৱে বিদ্যামন্দিৰৰ ছাত্ৰ আটাইকেইজন কিশোৰ দুৰ্ভাগ্যজনক এক ঘটনা নিমাতীৰ নাও দুৰ্ঘটনাৰ এমাহ নহওঁতেই এই ভয়ংকৰ দুৰ্ঘটনা গুৱাহাটীৰ পাণ্ডুঘাটত সংঘটিত হ'ল ভৰ দুপৰীয়াৰ সময় আছিল তেতিয়া এই কিশোৰ 4জনে টিউচনৰ পৰা গৈ ব্ৰহ্মপুত্ৰত গা ধুবলৈ তাত উপস্থিত হৈছিল কোনো লোক নাছিল তেওঁলোকক চাবলৈ তাত আৰু নিজাকৈ এটা ভিডিঅ' তেওঁলোকে আপলোডো কৰিছিল সেই ভিডিঅ'টো কৰাৰ পাছতে তেওঁলোকে নদীত জাঁপ দিছিল আর নদীত জাঁপ দিয়ার পাছত সন্ধানহীন হয়ে পড়ে অহরহ আমার সাংবাদিক রাকিবুর রহমানে এই সমগ্র উদ্ধার অভিযানের উপর তীক্ষ্ণ দৃষ্টি রাখি আছে আমি পুয়ার ভাগর যেহেতু পোনপটে সম্প্রচার চলাই আছো রাকিবুর বর্তমান 10:30 বাজিব সময় হয়েছে
উদ্ধার অভিযান কেনেধরণে চলিছে? যিগৰাকী কিশোৰৰ এতিয়াও সন্ধান পোৱা যোৱা নাই, তেওঁৰ সন্ধানৰ ক্ষেত্ৰত কিমান অগ্ৰগতি লাভ কৰিছে SDRF-এ? হয় প্ৰাঞ্জল, প্ৰায় পুৱা 7:30 বজাৰ পৰা এই যি উদ্ধাৰ অভিযান, দীপ সৰকাৰ নামৰ যিজন কিশোৰ আছিল তেওঁৰ সন্ধানত উদ্ধাৰ অভিযান অব্যাহত আছে। প্ৰায় 3 ঘণ্টা হৈ গ'ল, এতিয়ালৈকে তেওঁৰ কোনো সন্ধান লাভ কৰিবলৈ সক্ষম হোৱা নাই SDRF আৰু উদ্ধাৰকাৰী যি দল আছে। আৰু বৰ্তমান তেওঁলোকে প্ৰাৰম্ভিক পৰ্যায়ত যি এই যি নদী ঘাটৰ সমীপতে তেওঁলোকৰ যিটো ঘটনা সংঘটিত হৈছিলে, সেই তাৰ কাষতে প্ৰায় 10-20 ফুটৰ সমীপলৈকে তেওঁলোকে উদ্ধাৰ অভিযান অব্যাহত ৰাখিছিল। আৰু তাত যিহেতু তেওঁৰ সন্ধান পোৱা নাছিল, গতিকে তেওঁলোকে এতিয়া আপোনালোকে কেমেৰা স্ক্ৰীণত হয়তো দেখিছে যে এই যি পাণ্ডুঘাটৰ যি এই যি ঘটনা সংঘটিত হোৱা ঠাইখিনিৰ পৰা কিছু দূৰ নিলগত তেওঁলোকে বৰ্তমান এই যি অভিযান অব্যাহত ৰাখিছে। আৰু যদি ইতিমধ্যে আমি উদ্ধাৰকাৰী অভিযানকাৰী যি দল আছে, দলৰ যি সদস্য আছে, তেওঁলোকৰ সৈতে কথা পাতিবৰ কাৰণে চেষ্টা কৰিছিলোঁ। তেওঁলোকে কৈছে যে যদি যিহেতু নদীৰ যিটো সোঁতৰ বাবে তেওঁলোকে বৰ্তমান ইয়াত যদি তেওঁলোকৰ এই অভিযান যি চলি আছে উদ্ধাৰ অভিযানত তেওঁলোকে যদি সফলতা লাভ নকৰে, তেনেহ'লে পৰৱৰ্তী পৰ্যায়ত তেওঁলোক যি দূৰলৈ যি ব্ৰহ্মপুত্ৰৰ মাজৰ ঠাই তালৈকে তেওঁলোকে উদ্ধাৰ অভিযান অব্যাহত ৰাখিব বুলি তেওঁলোকে জনাইছে প্ৰাঞ্জল। ৰাখিবৰ, সঁচাকৈয়ে অত্যন্ত দুৰ্ভাগ্যজনক এক ঘটনা। আৰু SDRF-এ যৎপৰোনাস্তি চেষ্টা চলাই আছে যিগৰাকী কিশোৰ এতিয়াও সন্ধানহীন হৈ আছে তেওঁৰ সন্ধান উলিওৱাৰ ক্ষেত্ৰত। কিন্তু পৰিয়ালৰ লোকসকলৰ কথা আমি নকওঁৱেই, কাৰণ তেওঁলোকৰ অৱস্থা অতি শোচনীয়। কান্দি কান্দি তেওঁলোক এতিয়া হাবাথুৰি খাবলগীয়া হৈছে। কালি এই ঘটনাৰ উমান তেওঁলোকেও পোৱা নাছিল যে তেওঁলোকৰ পুত্ৰ সন্তানসকল টিউচনৰ পৰা বাহিৰে এক ব্ৰহ্মপুত্ৰত গা ধুবলৈ গৈছে। আৰু আপুনি পূৰ্বৰ বাতৰিটো কৈছিল যে কালি আপুনি তেওঁলোকৰ সৈতে কথা পাতিছিল আৰু এই কিশোৰ কেইগৰাকীয়ে আগতেও চেষ্টা চলাইছিল ব্ৰহ্মপুত্ৰত গা ধুবলৈ আহিবলৈ, কিন্তু পৰিয়ালে হকা বাধাও দিছিল। সেই হকা বাধা কিন্তু এই কিশোৰ কেইগৰাকীয়ে মনা নাই বা নামানিলে, যাৰ পৰিণতিত এই অত্যন্ত দুৰ্ভাগ্যজনক ঘটনাটো সংঘটিত হ'ল। ৰাখিবৰ, হয় প্ৰাঞ্জল, নিশ্চয়কৈ ক'ব লাগিব যে তেওঁলোকৰ যি পৰিয়ালৰ লোক আছিল তেওঁলোকৰ এই গোটেই সমগ্ৰ ঘটনাটো যে তেওঁলোক যে পাণ্ডুঘাটলৈ আহিছে সেই সম্পৰ্কে তেওঁলোক অজ্ঞাত আছিল। আৰু পূৰ্বতে উল্লেখ কৰিছোঁ যে তেওঁলোকে আগতে এনেকুৱা তেওঁলোকে যি এই পাণ্ডুঘাটলৈ আহিবলৈ চেষ্টা কৰোঁতে পৰিয়ালৰ লোকে বাধা দিছিল, কৈছিল যে যিহেতু ব্ৰহ্মপুত্ৰৰ যি ভৰলুইটৰ পাৰত তেওঁলোকক সাঁতুৰিবলৈ বা তেওঁলোক যিহেতু সাঁতুৰিব নাজানিছিল, গতিকে তেওঁলোকক এই ক্ষেত্ৰত তেওঁ পৰিয়ালে বাধা আৰোপ কৰিছিল আৰু নিষেধাজ্ঞা আৰোপ কৰিছিল যে তেওঁলোক আহিব নালাগে। আৰু তাৰ পৰৱৰ্তী পৰ্যায়ত তেওঁলোকে যিহেতু এই পৰিয়ালৰ এই যি বাধা নিষেধ তেওঁলোকে অমান্য কৰি অজ্ঞাতে এই টিউচনৰ পৰা এই ঘাটলৈ আহিলে আৰু গা ধুবলৈ আহিল। গা ধুবৰ প্ৰাক মুহূৰ্তত তেওঁলোকে কিছুমান ইয়াত পানীৰ কাষত তেওঁলোকে উমলিছিল, আনন্দ উপভোগ কৰিছিল আৰু এই তাৰ কিছু দৃশ্য আমি লাভ কৰিবলৈ সক্ষম হৈছিলোঁ। এজন যি কিশোৰ আছে তেওঁলোকৰ এজনৰ কিশোৰৰ যি মোবাইলৰ পৰা তাৰ পৰা বুজা যায় যে তেওঁলোকে এই যি টিউচনৰ পৰা অহাৰ সময়ছোৱাত তেওঁলোকে এই ঘাটলৈ তেওঁলোকে কিছু সময় আনন্দ উপভোগ কৰিবলৈ কাৰণে আহিছিল প্ৰাঞ্জল। হয়, ৰাখিবৰ, ভৰা ব্ৰহ্মপুত্ৰ কিমান ভয়ংকৰ হ'ব পাৰে, জীৱনৰ অভিজ্ঞতা নথকা এই কিশোৰকেইগৰাকীয়ে সেয়া অনুমানেই কৰিব পৰা নাছিল, যাৰ বাবে এনে এক ঘটনা সংঘটিত হ'ল। এটা কথা স্পষ্ট যে ব্ৰহ্মপুত্ৰৰ সৈতে ল'ৰা ধেমালি কৰিব নাপায়, কৰিব নালাগে। ইয়াৰ পূৰ্বেও বহুকেইটা উদাহৰণ আছে আৰু কালিৰ এই ঘটনাও এটা জ্বলন্ত উদাহৰণ। আমি বাৰে বাৰে এনেধৰণৰ ঘটনা পৰিঘটনা দেখিবলৈ পায়েই আছোঁ, তাৰ পাছতো কিন্তু যেন একাংশই শিক্ষা ল'ব বিচৰা নাই। ৰাখিবৰ, হয় নিশ্চয়কৈ ক'ব লাগিব, এইটো এটা অতি দুৰ্ভাগ্যজনক ঘটনা। কোনোৱে এনেকুৱা এটা ঘটনা পুনৰাবৃত্তি হওক বা তেনেকুৱা ধৰণৰ ঘটনা কোনো কামনা নকৰে, কিন্তু এই ক্ষেত্ৰত যিহেতু সজাগতাৰ যথেষ্ট প্ৰয়োজন আছে। এনেকুৱা ঘটনা পূৰ্বতেও হৈছে আৰু কালিও এটা এনেকুৱা দুৰ্ভাগ্যজনক ঘটনা সংঘটিত হ'ল য'ত 4 জনকৈ কিশোৰ ব্ৰহ্মপুত্ৰৰ বুকুত সন্ধানহীন হ'ল। গতিকে এই ক্ষেত্ৰত বৰ্তমান সময়ত যিসমূহ নৱপ্ৰজন্ম আছে, যিসকল কিশোৰ কিশোৰী আছে, তেওঁলোকে এই ক্ষেত্ৰত যথেষ্ট সজাগ হ'ব লাগিব। ভৰা লুইটৰ সৈতে যি পানীৰ সৈতে খেলা ধেমালি কৰাটো এতিয়া তেওঁলোক যিহেতু এই ক্ষেত্ৰত অভিজ্ঞতা তেওঁলোকৰ নাই যথেষ্ট আৰু সাঁতুৰিব নাজানে, গতিকে এই ক্ষেত্ৰত তেওঁলোক যথেষ্ট সজাগ হ'ব লাগিব। আৰু নিজৰ যি অভিভাৱক, নিজৰ পৰিয়ালৰ লোকৰ যি বাধা, এই ক্ষেত্ৰত কোনোৱে নিবিচাৰে যে নিজৰ সন্তান এনেধৰণে এনেকুৱা এটা ঘটনাৰ কবলত পৰি চিৰজীৱনৰ বাবে হেৰাই যাওক। কোনোৱে এই ঘটনা এনেকুৱা ধৰণৰ ঘটনা কাম্য নহয় কাৰোৰে। গতিকে নিশ্চয়কৈ ক'ব লাগিব এই ক্ষেত্ৰত যি কিশোৰসকল আছে বা তেওঁলোকৰ যি কণ কণ ল'ৰা ছোৱালীসকল আছে, তেওঁলোকে এই ক্ষেত্ৰৰ
সজাগ হ'ব লাগিব আৰু তেওঁলোকৰ অভিভাৱকসকলে এতিয়াৰ পৰা আৰু অধিক সষ্টম আৰু সজাগ হ'ব লাগিব বুলি ক'ব পাৰি প্ৰাঞ্জল। ধন্যবাদ ৰাকিবৰ। সাধাৰণতে সাঁতুৰিব জনা মানুহেও ব্ৰহ্মপুত্ৰত সাঁতুৰিবলৈ ভয় কৰে। ব্ৰহ্মপুত্ৰৰ কোবাল সোঁত আৰু ব্ৰহ্মপুত্ৰৰ সোঁত কেতিয়াও পানীৰ ওপৰত দেখা নাযায়। ব্ৰহ্মপুত্ৰৰ সোঁত সদায় পানীৰ তলত থাকে আৰু সেই পানীৰ তলৰ সোঁত কিমান সেয়া আপুনি ভাবিব নোৱাৰা, কল্পনা কৰিব নোৱাৰা। আৰু বিশেষজ্ঞসকলে এই ক্ষেত্ৰত বাৰে বাৰে মত প্ৰকাশ কৰি আহিছে যে ব্ৰহ্মপুত্ৰৰ সৈতে লৰা ধেমালি নহয়, কিন্তু বাৰে বাৰে ব্ৰহ্মপুত্ৰত এনেধৰণৰ দুৰ্ঘটনাসমূহ আমি সংঘটিত হোৱা দেখিবলৈ পাই থাকোঁ। পৰৱৰ্তী সময়ত অধিক তথ্য সম্প্ৰচাৰ কৰিম।